নমস্কাৰ আজি আপোনালোকৰ কাৰণে এটা নতুন ৰেচিপি লৈ আহিছোঁ ৰেচিপিটো হৈছে এই টোষ্ট বিস্কুট দি মই আজি মালাই কেক বনাই আপোনালোকক দেখুৱাম চেনি ৰস বনাবৰ কাৰণে মই ইয়াত এটা সসপেন লৈ লৈছোঁ আৰু মই ইফালে 1 কাপ চেনি লৈ লৈছোঁ এতিয়া মই এইখিনি ইয়াত দি দিম এতিয়া মই ইয়াত অকণমান পানী দিম এইখিনি মই অকণমান ধুনীয়াকৈ ৰসখিনি হোৱাকৈ মই কৰি ল'ম কালাৰৰ কাৰণে মই ইয়াত অকণমান কেশৰ দি আছোঁ এইখিনি হৈ গ'ল মই এইখিনি এটা নমাই ল'ম যেহেতু মই টোষ্ট মালাই কেক বনাম তাৰ কাৰণে মই ইয়াত গাখীৰ লৈছোঁ 2 কাপ আৰু মই এইখিনি এতিয়া গৰম কৰি লৈছোঁ এই গাখীৰত দিবৰ কাৰণে মই এটা গাখীৰ এনেকৈ মই এক্সট্ৰাকৈ গাখীৰ লৈ লৈছোঁ গাখীৰ মই ইয়াতে নাই ঠাণ্ডাও নহয় গৰমো নহয় নৰ্মেল গাখীৰ মই লৈ লৈছোঁ আৰু মই ইয়াত custard powder 1 চামুচ দিছোঁ আৰু তাৰ লগত মই কৰ্ণফ্লাৱাৰ দি আছোঁ 2 চামুচ এইখিনি মই এতিয়া ভালদৰে মিলাই ল'ম এতিয়া মই এই গাখীৰত চেনি দি আছোঁ 3 চামুচ ডাঙৰ চামুচ দি 3 চামুচ চেনি দিম মই এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম custard powder মিলাই লোৱা গাখীৰখিনি মই এতিয়া ইয়াত অকণকৈ দি থাকিম এখন হাতে মই অকণকৈ দিম আৰু অকণকৈ মই এইখিনি লৰাই থাকিম আৰু গেছৰ জুই মই কমাই দিছোঁ এতিয়া মই ইয়াত এয়া গাখীৰৰ সৰ অকণমান দি আছোঁ গাখীৰৰ সৰ দিলে মানে মালাই কেকটো খাবলৈ টেষ্টি হ'ব এতিয়া মোৰ এইখিনি হৈ গ'ল মই এই বিস্কুট দি মই এতিয়া আপোনালোকক মালাই কেক বনোৱাই দেখুৱাম এনেকৈ এটা মই বাটি কাঁচৰ বাটি লৈ লৈছোঁ এতিয়া মই ইয়াৰ ওপৰত এই চেনি যে ৰসখিনি বনাই লৈছিলোঁ চেনি ৰসখিনি মই এতিয়া ইয়াত দি দিম চেনি ৰস দিলে মানে এইখিনি দিলে মানে বিস্কুটকেইটা কোমল হ'ব এতিয়া ইয়াৰ ওপৰত মই এই কাষ্টাৰ্ড হেৰিখিনি বনাই লৈছিলোঁ যে ক্ৰীমখিনি মই এইখিনি ইয়াৰ ওপৰত দি আছোঁ কাষ্টাৰ্ড ক্ৰীম এতিয়া ইয়াৰ ওপৰত মই অকণমান নাৰিকলৰ গুড়ি দি আছোঁ এতিয়া মই ইয়াৰ ওপৰত আৰু একবাৰ দিম মই এনেকৈ এতিয়া মই ইয়াৰ ওপৰত আকৌ এই চেনি ৰস দি আছোঁ আকৌ মই ইয়াৰ ওপৰত মালাই দি আছোঁ সম্পূৰ্ণ মই মালাইখিনি ইয়াত দি দিম এতিয়া মই ইয়াত দেখিবৰ ভাল কাৰণে অকণমান পেষ্টা দি দিছোঁ ওপৰত এতিয়া মই এইখিনি অকণমান সময় এনেকৈ ঢাকনি দি ঢাকি ফ্ৰিজত মই থৈ দিম ফ্ৰিজত থৈ দিলে এইটো সোনকালে সেট হৈ যাব তাৰপিছত মই আপোনালোকক ধুনীয়াকৈ কাটি দেখুৱাম এতিয়া মই ফ্ৰিজৰ পৰা এই মালাই কেকখিনি মই উলিয়াই আনিলোঁ আৰু মোৰ এই কেকটো এনেকৈ হৈছে আৰু মই এতিয়া এইখিনি আপোনালোকক কাটি দেখুৱাম এয়া মোৰ এনেকৈ হৈছে কেকটো মালাই কেক আপোনালোকে মোৰ এই ৰেচিপিটো মই যেনেকৈ বনাইছোঁ আপোনালোকে ঠিক তেনেকৈ বনাই ঘৰত খাব আৰু খাই কেনেকৈ পালে মোক কমেণ্ট কৰি জনাব আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো দবাই দিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত শ্বেয়াৰ কৰিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম ধন্যবাদ